নমস্কাৰ মিছেছ ফুকননি ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আহিছোঁ এতিয়া পথাৰলৈ। দেখিছেনে, পথাৰ একদম ধান চান একো নাই, কিন্তু ৰোৱা দিনো নহয় দোৱা দিনো নহয়, তথাপিতো আহিছোঁ পথাৰলৈ। এতিয়া মাত্ৰ শুকান দিন, কেলেনো আহিছোঁ আপোনালোকক সকলোখিনি দেখাই থাকিম। আৰু লগতে এয়া মই লৈ আহিছোঁ খাবৰ কাৰণে, কিবাকিবি আনিছোঁ আৰু খাবলৈ, কি কি আনিছোঁ আপোনালোকক সকলোখিনি দেখাম। আৰু শেষলৈকে চাই থাকিব ভিডিঅ'টি। নাখাবা নাখাবা নাখাবা। এতিয়া আমি আহি পাই গ'লোহি পথাৰৰ যিডোখৰত আমাৰ কাম চলি আছে, এখন দোকান সাজি থৈছে। আৰু এইফালে দেখিছেনে চবফালে কাম হৈ আছে, সকলো কামত লাগি আছে। এটা ভিডিঅ'ৰ কাৰণে শ্বুটিং হৈ আছে। আমাৰ মৰমৰ ভাইটি কেইটামানে ইমান কষ্ট কৰিছে, আপোনালোকে সকলোৱে মৰম দিব দেই। আৰু এয়া আমি ভিডিঅ' শ্বুটিং টুটিং চাই ঘৰমুৱা হৈছোঁ। এবাৰ টিকলা টিকলি সোপা লৈ লৈছোঁ, ঘৰলৈ যাওঁ এতিয়া। কালি পথাৰৰ পৰা আহি আমি ভিডিঅ' কৰিবলৈ নহ'লে, আজি এটা মোক অকণমানি ৰুল এটা দিছে সিহঁতি দেই। মই যে কালি পথাৰলৈ গৈছিলোঁ, তাৰ মই তাহাঁতি কেইটামান ভিডিঅ' কৰিছে ইউটিউব চেনেলত দিবলৈ। বহুত কষ্ট কৰিছে আপোনালোকক সোমোৱাবৰ কাৰণে। আৰু মই মোৰ ডিস্ক্ৰিপশ্যন বক্সত সেই লিংকটো দি দিম, আপোনালোকে গৈ এবাৰ চাবগৈ, হাঁহিব, খুব হাঁহি উঠিব। আৰু তাহাঁতকো মৰম দিব, ছাবস্ক্ৰাইব কৰিব তাহাঁতৰ চেনেলটো। সিমানে আৰু কি ক'ম, আৰু ভিডিঅ'টো ইমানতে সামৰণিম। আৰু ভিডিঅ' দিছাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।